ৰাতিপুৱা 5টা বাজিছে আৰু একদম বেয়া লগা খবৰ এটা। মানে কি হ'ল, ৰাতিপুৱা উঠিয়ে দেখিছোঁ বাইকখনৰ মানে ষ্টেণ্ডাৰকে মাটিত সোমাই গ'ল আৰু বাইকখন পৰি আছে আৰু গোটেই উইণ্ডশ্বিল্ডখন ভাঙি চাকচোন কি অৱস্থা হৈ গ'ল। বেয়া লাগিছে, ভবা নাছিলোঁ মানে এনেকুৱা এটা কিবা হ'ব বুলি। উঠিয়ে এই 5টা বজাতে এইটোহে দেখিবলৈ পালোঁ মানে। এইখন লগাবলৈ যাবলৈ আৰু মানে অবাঞ্চিত খৰচ এটা আহি গ'ল আৰু সেইটোকে আকৌ ঠিক কৰিবলৈ যাব লাগিব। এতিয়া গুৱাহাটীত লগাইছিলোঁ, নগাঁৱত বা পাওঁ নাপাওঁ এতিয়া সেইটো এটা কথা, উপায় নাই আৰু। আজিকে আহিছে আহি নেলেতিয়াও আৰু একেটাতে মানে একেটাতে বনাম তাত মানে দালি চেহাই দালি ইয়াতে বনাম, তেল ইয়াতে মাৰি ইয়াতে তেল মাৰি দিছোঁ। কুকাৰ ঢুকলত ইয়াতে এলাহ লাগে মানে। আজি শালিকাটো আহিছে, বিস্কুট দি থৈছোঁ, সি খাইছে, সি চাওক গ'ল, ই বিস্কুটৰ ভাগ লৈছে। আৰু এটা দি দিওঁগৈ বিস্কুট তেতিয়াহ'লে। আজি খোৱা আলহী বেছি, আজি খালি কুকুৰটো নহাৰ কাৰণে বেয়া লাগে, কিন্তু সি খেদে ইহঁতক, সেইটো কাৰণে বেয়া লাগে। এয়া আহি গ'ল, বৰ ভাল পাওঁ এইবিলাক চাই পেলাই। দালিটো হৈ গ'ল, কিন্তু মই চাউল ল'লোঁ ইমানখিনি, মই অকল খোৱা মানুহৰ কাৰণে বেছি হ'ল নে কি হ'ল, মই একো আইডিয়া পোৱা নাই নহয় কি হ'ব মানে। অফিচ যাব ওলালোঁ আৰু এতিয়া এই মুহূৰ্তত একদম আলহী ওলাইছে, কোন চাচোন সেয়া আমাৰ আলহী আহি গ'ল, এতিয়াহে ভাল লাগিছে, বহুত দিন হৈছোঁ, এইখিনি তাৰ কাৰণে লৈ আহিছোঁ। তই এতিয়া ক'ত খাবি, ইফালে যা, ই তাত যা, কিমান খা। বহুদিনৰ মূৰত তাৰ দৃশ্য দেখিছোঁ চাওকচোন, আগতে মানে এইটো কমন আছিলে, আজিকালি মানে দেখিব নাইকিয়া, চাইকেলত যেনেকৈ ছাতি লোৱাটো মই দেখা নাই, কিন্তু আপোনালোকে দেখিছে যদি মই নাজানো। আৰু একদম চব কভাৰ চভাৰ এৰুৱা নাই মানে। এতিয়া আহি আছোঁ নগাঁও টাউনলৈ, এই গিলাচখনৰ অৱস্থা চাওক, একে লগাই নোৱাৰো মই, এখন নহ'লে মানে মোৰ ভাল নালাগে, কিবা এটা মানে বাইকখন কিবা এটা বেয়া পাওঁ মই এখন নাথাকিলে, গতিকে লগাই নোৱাৰো। এখন এইবাৰ সুধি 3বাৰ হ'ল, 2বাৰ পৰিছে আৰু এবাৰ পিনিৰ লগত কিবা এটা লাগি পেলাই খঙতে ভাঙি দিছিলোঁ, কিন্তু সময়ে সেই খংটো বহুত কমাই পেলালে, এতিয়া সেই খংটো বহুত কমি গ'ল আৰু দেই। গুৰি গৈ আছে ৰাস্তাত, তাকে গাড়ীয়ে চেপি দিয়ে বুলিহে বেয়া লাগে। ৰাস্তাটো পাৰ হৈ দিব লাগিছিলে, ইমান গাড়ী আহি আছে, সি কিয় যাবলৈ বিচৰা নাই গম পোৱা নাই, ওচৰলৈ যাবলৈ ভয় লাগে নহয়, এজন কিমান গাড়ী আহিছে, কিছুমান গাড়ীটো ইমান স্পীডত আহে, এখনে বাৰু ৰাখি দিলে। সি একচুৱেলি এনেকুৱা এটা জেগাত আহি গ'ল, সি পাৰ হ'ব পৰা নাই, এতিয়া বাচি যাব, এই জংঘলখিনি পাই গ'ল সি, তাৰমানে ইয়াৰ মাজত সোমাওঁতে দুইফালে এই ৱালৰ নিচিনা থাকিলে কাৰণে সি ইফালেও যাব পৰা নাই, সিফালে যাব নাই, আহি আহি পেলাই কোনোমতেদি গাড়ী ভয়ত আহি এই জংঘলখিনিত সোমালেহি, এতিয়া চাগে বাচিব আৰু। এতিয়া মানে কিবা এটা ভাল লাগি থকা নাছিলে, বুজিলেও কি গছ জানো পিন্ধি দিলে, গছটো কি গছ মই নাজানো, কিন্তু এনেকুৱা লাগিছে তাক পাৰ কৰি দিম, কিন্তু ভয়ো লাগে নহয়, কি বা কেনেধৰণৰ কি বা সি ৰেছপণ্ড দিয়ে, সি যদি তাক খেদি আহিছে বুলি ভাবে তেনেকুৱা নিচিনা। এতিয়া যেতিয়া জংঘলখিনি পালে এতিয়া মনটো ভাল লাগিছে আৰু। নগাঁও টাউনৰ মাজমজিয়াত দুজোপা গছত বৰটোকোলাই হয়নে, বগলী বৰটোকোলা হয়তো, কিমান বৰটোকোলা আছে চাওকচোন, এই সিজোপা এজোপা ওইজোপা গছত বহুত আছে, টাউনৰ মাজতো এনেকৈ আছে, কাৰণটো কি নাজানো বাৰু, হয়তো সিহঁতৰ স্থানৰ অভাৱ হৈছে চাগে, তেনেকুৱা কিবা এটা হ'ব পাৰে। বাইকৰ গ্লাছখন লগোৱাৰ কাম তেওঁলোকে লগাই আছে, ভাগ্যৱান লগাৰে পালোঁ। তো চাওক, আজি পূৰ্ণিমা নেকি, পূৰ্ণিমা বুলি শুনিছিলোঁ, কি মজা লাগিছে, কিন্তু এটা বস্তু মই দেখা মানে প্ৰথম যেতিয়া যোনটো ওলায় পূৰ্ণিমাৰ দিনাখন বেছি ডাঙৰ ডাঙৰ দেখা পাওঁ, অলপ পিছতে সৰু নিচিনা লাগে,
কিন্তু ডাৱৰখিনি আজি চাগে বেছি সময় যোনটো নেৰাখিব, পুৰা ওচৰত পুৰা কলীয়া ডাৱৰ আছে। আৰু সেই ঘৰলৈকে গুচি আহিলোঁ আৰু। ঘৰলৈ অলপমান দূৰ হয় বাৰু আমাৰ, যদি মই ডাইৰেক্ট ৰুমলৈ গুচি গ'লোহেঁতেন তেতিয়া অলপমান ওচৰ হ'লহেঁতেন। কিন্তু মানে যিমানে যি নহওক ঘৰখনলৈ আহিয়ে ভাল লাগে আৰু। এনেকৈ আকৌ এতিয়া গৈ পেলাইতো বনোৱা কথা নাহেই, আকৌ গৈ পেলাই আকৌ বেলেগতে খাব লাগিব। গতিকে ঘৰলৈকে যাওঁ, ঘৰতে খাওঁ, ৰাতিটো শুম, আকৌ ৰাতিপুৱা গুচি যাম, আৰু সেইটোৱে আৰু। বিনিদিনাহালৈকে তেনেকুৱাই ৰুটিন কৰি থাকিব হৈ থাকিব আৰু। ভাবিলে আচৰিত নালাগেনে, ইমান ধুনীয়া চন্দ্ৰটো, ইমান ধুনীয়া জোনবাইটো। চন্দ্ৰ বুলি ক'লে আমাৰ দেউতাৰ নাম চন্দ্ৰ দেই, সেইকাৰণে চন্দ্ৰ বুলি ক'বলৈ অকণমান বেয়া বেয়াও লাগে। আৰু জোনবাই শব্দটো বৰ বেছি ভাল পাওঁ মই, কিন্তু এই জোনবাইৰ বুকুতে হয়তো চন্দ্ৰজানে পদাৰ্পণ কৰিব ন। ভাবিলে আচৰিত লাগে কিন্তু কথাবোৰ। ঘৰ আহি পালোঁ, কিন্তু কথাটো হ'ল ঘৰত মাহঁত নাই। তলা খুলি পেলাই মই সোমাওঁ আৰু, মাহঁত মানে পেন্ধাৰ হৈ আছে। আহি পেলাই হাত মুখকেইটা ধুই পেলাই ভিডিঅ' এটা চাই আছিলোঁ, মানে তাতে ফেচবুকটো খুলিছিলোঁ আৰু, মানে তাতে এটা ভিডিঅ' দেখা পালোঁ, এজনী ছোৱালী ডিব্ৰুগড়ৰ ফালে, তাই মানে মহেদি হাল বাইছে। ভাল লাগিছে, যেনেকৈ নহওক এটা আনকমন বস্তু দেখিছোঁ। তাতে মানে দুই প্ৰকাৰৰ কমেণ্ট আহিছে। কিছুমানে কৈছে যে ছোৱালী মানুহেতো হালৰ মুঠি চুৰিব নাপায় বুলি আমি সৰুৰ পৰা জানো, আমাক তেনেকৈ শিকাইছিলে। সেইটো বিষয়ে মই ক'ব নাযাওঁ, মই নাজানো তাৰ যুক্তিযুক্ততা ক'ব নোৱাৰোঁ। কিন্তু কিছুমানে কৈছে ভাইৰেল হ'বলৈ চেষ্টা কৰিছে। মই কিন্তু নাভাবোঁ, সিদিনাখন দুজনী দেখিছোঁ যে কঠীয়া ৰুই পেলাই মানে সিহঁতে কঠীয়া তুলিতে কঠীয়া ৰুই পেলাই মানে সিহঁতে পজ দিছিলে ফটোৰ কাৰণে, সেইখনতো দেখাতে লাগে যে এখন ভাইৰেল কৰিব হ'বৰ কাৰণে কৰিছে বুলি। কিন্তু এই ছোৱালীজনী যদিও ভাইৰেল কোনোবাই কৰিছে সেইটো বেলেগ কথা মই নাজানো, কিন্তু তাই যি কৰিছে ভাল কৰিছে। গতিকে সেইটোত ইমান একো তেনেকৈ, কিছুমানে বিহু গাই পেলাই ভাইৰেল হৈছে সেইটো বস্তুটো বেলেগ, আৰু এই সম্পূৰ্ণৰূপে মানে মহেদি হাল বোৱা দেখা দেখিছে, গতিকে সেই বস্তুটো অলপমান বেলেগ হয় আৰু। কথাবোৰ চবটো তেনেকুৱাকৈ চিন্তা কৰিলে নহয় একচুৱেলি।